বন্ধুসকল নমস্কাৰ জনাইছোঁ। বন্ধুসকল, নগাঁৱৰ ছাত্ৰ নেতা কৃতিকমল বৰুৱাক আৰক্ষীয়ে বিনা কাৰণত গুলিয়াই আহত কৰিছিল। বৰ্তমান স্বাস্থ্যৰ অৱস্থা কেনেকুৱা, যন্ত্ৰণাৰ মাজত ছটফটাইছে কৃতিকমলে, আহকচোন ডক্টৰৰ পৰাই শুনি লওঁ। তেখেত আহি পেলাই আমি এজ ৰুটিন আমি ৰেড টেষ্ট কৰোঁতে তেখেত ৰেড পজিটিভ আহিছে। চ' তেখেত ক'ভিড পজিটিভ। এতিয়া আমাৰ তেখেতক যেতিয়া আমি এক্সামিন কৰিছিলোঁ, তেখেতৰ ৰাইট থাই ভৰিখনত ফ্ৰেকচাৰ, ফিমাৰ, মেইন হাড়ডাল ভাঙিছে, এটা এণ্ট্ৰি উইণ্ড আছে, এফালৰ পৰা গুলিটো সোমাই ইফালৰ পৰা ওলাইছে আৰু হাড়ডাল এক্সপ'জ হৈছে স্কিনত, আৰু বাকী লেফ্ট ফ'ৰহেডত, মূৰত, অকণমান লেফ্ট আৰ্মত আৰু লেফ্ট ঠাইটোৰো অকণমান এব্ৰেজনছ আছে, অকণমান ঘাঁহ আছে, আৰু আদাৰৱাইজ পেচেণ্ট ইজ ষ্টেবল। পষ্টিয়ৰ শ্লেব দিয়া হৈছে আৰু পিছত অৰ্থপেডিক চাৰ্জনে নেক্সট ফেজ অফ ট্ৰিটমেণ্ট ভাবিব। এতিয়া পেচেণ্টক আমি ক'ভিড আই চি ইউত, ক'ভিড ৱাৰ্ডত ভৰ্তি কৰি দিছোঁ। ডেফিনেটলি তেখেতক এক্সটাৰ্ণেল ফিক্সেশ্যন বা ইণ্টাৰনেল ৱায়াৰিং, নেইলিং কৰিব লাগিব, সেইটো উইল বি ডিচাইডেড বাই দ্য অৰ্থপেডিক চাৰ্জন। চাওক, মূৰত আঘাত লগা কথাটো আমাক হিষ্ট্ৰি দিয়া নাই। আমাৰ যোনটো আমাৰ ৰেকৰ্ডত জি চি এছ 15x15 আছে গ্লাছগ' কমা স্কেলত, চ' সেইটো আমি সেইটোৰ ওপৰত আমি কমেণ্ট দিব নোৱাৰিম। অবভিয়াছলি চিটি ব্ৰেইন আৰু যিখিনি কৰিব লাগে আমি কৰিম। বন্ধুসকল, এয়া আটাইতকৈ হৃদয় বিদাৰক ঘটনা। নগাঁও আৰক্ষীয়ে বিনা কাৰণতে ঘটাইছে এই ঘটনা। আপোনালোকে কি ক'ব বিচাৰিব? আৰু আজিলৈ আপোনালোকক বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয়াই অসম। ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।